हेलो एवरीवन আজি মই কথা পাতিম গ্যাস বা এসিডিটিৰ পৰা আপুনি ঘৰত বহিয়ে কেনেকৈ মুক্তি লাভ কৰিব। তো ইয়াৰ আজি আমি 7টি উপায় আপোনালোকৰ ওচৰত দাঙি ধৰিম। তো ভিডিঅ'টো স্কিপ নকৰি লাষ্টলৈকে চাই থাকিব। আমি যদি নিজে নিজে কিছুমান অভ্যাস সলনি কৰোঁ তেতিয়াহ'লে এই সমস্যাৰ পৰা সহজে আমি হাত সাৰি থাকিব পাৰিম। ইয়াৰ 7টি উপায়। নাম্বাৰ 1, একেবাৰে পেট ভৰি নাখাব। ইয়াৰ ফলত গ্যাস বা এসিডিটিৰ সমস্যা বাঢ়ি যাব পাৰে। গোটেই দিনৰ টাইমলি অলপ অলপকৈ ভাগ ভাগ কৰি খাদ্য খোৱাৰ চেষ্টা কৰিব, কিয়নো আমি যদি পেট ভৰি খাওঁ তেতিয়াহ'লে পাকস্থলীৰ ভিতৰত থকা এচিড ওপৰ পিনে আহি যাব পাৰে আৰু আমাৰ আৰম্ভ হ'ব পাৰে বুকু জ্বলা পোৰা। নাম্বাৰ 2, খাদ্য খোৱাৰ সময় অনিয়মিত নকৰিব। খাদ্য সময়মতে খোৱাৰ চেষ্টা কৰিব, কিয়নো আমি যদি সময়মতে খাদ্য নাখাওঁ তেতিয়াহ'লে ইয়াৰ ফলত আমাৰ আৰু এটা বেমাৰ হৈ যাব পাৰে যাৰ নাম গেষ্ট্ৰাইটিছ। এই গেষ্ট্ৰাইটিছ হ'লে পাকস্থলীৰ গাত আলচাৰ গা প্ৰবৃত্তি দেখা যায়, ইনফেকশ্যন হ'ব পাৰে যাৰ ফলত পেটত জ্বলা যন্ত্ৰণা হ'ব পাৰে। ইয়াৰ বাবে টাইমমতে খাদ্য খোৱাৰ চেষ্টা কৰিব, পাকস্থলী সুস্থ ৰখাৰ চেষ্টা কৰিব। নাম্বাৰ 3, যিবিলাক মানুহৰ এই সমস্যা আছে সেইবিলাক মানুহৰ এই পৃথিৱীৰ সকলোবোৰ খাদ্যই যেন নিষেধ, এই ধাৰণাটো কিন্তু সঠিক নহয়। যিবিলাক মানুহৰ যিবিলাক খাদ্যৰ পৰা এই সমস্যাৰ সৃষ্টি কৰে সেইবিলাক খাদ্য এৰি চলিব আৰু এইবিলাক খাদ্য নাখাব। সেইবিলাক হ'ব পাৰে অতিৰিক্ত তেল জাতীয় খাদ্য বা অতিৰিক্ত মছলা জাতীয় খাদ্য। যিবিলাক খাদ্যৰ পৰা আপোনাৰ বুকু জ্বলা পোৰা কৰে সেইবিলাক খাদ্য আপুনি বিচাৰি উলিয়াব আৰু সেইবিলাক খাদ্য নাখাব। নাম্বাৰ 4, ৰাতি খাদ্য খোৱাটো আগতীয়াকৈ শেষ কৰি দিব। কমপক্ষে হ'লেও ৰাতি খাদ্য খোৱাটো 2-3 ঘণ্টা আগত শেষ কৰি দিব, কিয়নো যদি খাদ্য খাই লগে লগে আপুনি শুই যায় তেতিয়াহ'লে আপোনাৰ পাকস্থলীৰ এচিড ওপৰ পিনে আহি যোৱাৰ সম্ভাৱনা থাকে, পিছত আকৌ গেছ বা এচিডিটিৰ সমস্যা বাঢ়ি যাব পাৰে। 5, টোপনি যোৱাৰ সময়ত বা বিচনাত থোৱাৰ সময়ত আপোনাৰ মূৰ বা বুকু 10 পৰা 20 চেণ্টিমিটাৰ ওপৰত থাকিব কঁকালৰ পৰা, কিয়নো ইয়াৰ ফলত আপোনাৰ পাকস্থলীত থকা এচিড ওপৰ পিনে অহাটো কমাব। যিবিলাক মানুহৰ এই সমস্যাটো আছে ৰাতি বুকু জ্বলা পোৰা সেইবিলাক মানুহৰ বাবে এইটো গুৰুত্বপূৰ্ণ। নাম্বাৰ 6, ভাত খোৱাৰ সময়ত বা ভাত খাই অতিৰিক্ত পানী নাখাব। কমপক্ষে 10 পৰা 20 মিনিট পিছত পানী খাব। এদিনত কমপক্ষেও 10 পৰা 12 গ্লাছ পানী খাব আৰু ৰাতিপুৱা উঠিয়েই খালী পেটত 1 লিটাৰ পানী খাব। আৰু কেতিয়া চিকিৎসকৰ ওচৰত যাব। আপোনাৰ যদি এই সমস্যা বেছি হৈ আছে, 1 সপ্তাহ 2 সপ্তাহ যোৱাৰ পিছতো বহু চেষ্টা কৰাৰ পিছতো একো পৰিৱৰ্তন হোৱা নাই, আপোনাৰ যদি বহু লক্ষণ দেখা দি আছে পেট বিষ আৰু বহু ধৰণৰ, তেতিয়াহ'লে আপুনি জলদি চিকিৎসকৰ ওচৰত যাবগৈ। তো থেংক ইউ, টেক কেয়াৰ, আকৌ লগ পাম।